কারোবার যদি 16,000 আন কারোবার আকৌ 47,000 টাকা 600 গ্রাহকৰ একাউণ্টত সোমাল ধন নলবাৰী জিলাৰ পলুৱাৰ সমীপৱৰ্তী কুমাৰিকাটা চকত অৱস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ শাখাত 600ৰো অধিক গ্ৰাহকৰ বেংক একাউণ্টত কুম্বাৰৰ দিনটোত সোমাল হাজাৰ হাজাৰ টকা কাৰোবাৰ একাউণ্টত যদি 47,000 টকা সোমাইছে আন কাৰোবাৰ একাউণ্টত 24,000 16,000 4,000কৈ হঠাৎ টকা সোমোৱাত উৎফুল্লিত হৈ উঠিছে গ্ৰাহকসকল সোমবাৰে দিনৰ ভাগত গ্ৰামীণ বিকাশ বেংকৰ কুমাৰিকাটা চক শাখাত টকা নিবলৈ হেতাও কৰা টকাই গ্ৰাহকে 300ৰো অধিক লোকে একাউণ্টৰ পৰা উলিয়াই নিলে ধন এইটো মেক্সিমাম আপোনাৰ 40,000 23,000 13,000 18,000 এনেকুৱা ধৰণৰ ডিফাৰেঞ্চ এমন কিছুমান ইয়াত গাঁৱক 800 মান আছে 800-900 উল্লেখযোগ্য যে শুকুৰবাৰীৰ বিয়লিৰ ভাগত 200 একাউণ্টত সোমাইছিল ধন নলবাৰীৰ কুমাৰিকাটা গ্ৰামীণ বিকাশ বেংকত 600 গ্ৰাহকৰ একাউণ্টত সোমাল ধন 300ৰো অধিক গ্ৰাহকে পৰম আনন্দৰে উলিয়াই নিলে ধন কিন্তু ধনৰ উৎস নাজানিলেও পূজাৰ পূৰ্বে এনেদৰে বাম্পাৰ অফাৰ পাই সুখী গ্ৰাহক সেইটো আৰু আমি ভবা নাই যোনে সোমাইছে তেখেতসকলক ধন্যবাদ দিছোঁ যাতে আমাক আকৌ দিয়ে আমি সেইটো বেয়া নাপাওঁ যিয়ে নহওক গতিকে আৰু ওচৰে পাজৰেও দিয়ক আমি সেইটোৱে ভাল পাম গতিকে পূজা আছে গতিকে পূজা চাবলৈ দিছে খাবলৈ দিছে দুটা কামে কৰিবলৈ দিছে এতিয়া বৰ্তমান আছে আৰু খৰচ কৰিলোঁ ধৰক অলপ চলাম আৰু বাকী কিন্তু পূজাৰ কাৰণে থৈ দিছোঁ আৰু ইফালে একাউণ্টত সোমোৱা ধন কিষাণ ক্ৰেডিট কাৰ্ডৰ বুলি জনালে বেংক কৰ্তৃপক্ষই না এইটো পি এম এ ভি অই বুলি আমাৰ মানে আমি গম পাইছোঁ হা আৰু অলৰেডি এইটো কনফাৰ্ম হৈ গৈছোঁ আমি আমি আৰৰ পৰা ফোন কৰিছে আমাক পইচাটো এতিয়া ঘূৰাব লাগিব মানে এইটো তেওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰিব নলবাৰীৰ পৰা কৈলাশ ডেকা News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ